সূৰ্যমুখী ফুলৰ উপত্যকাত এক প্ৰকাৰ পৰিণত হৈছে গোলাঘাটৰ জামুকুৰিৰ এটা বিশেষ অঞ্চল। দৈয়াং নদীৰ পাৰত কৃষি বিপ্লৱ চাৰিগৰাকী কৃষক ভাতৃৰ নতুন চিন্তাৰে নিবনুৱা যুৱকক উৎসাহিত কৰাৰ এক সুন্দৰ নিদৰ্শন দাঙি ধৰিছে এই সূৰ্যমুখী ফুলৰ খেতিয়ে। ইফালে পথৰ দাঁতিতে হোৱা ফুলৰ খেতিয়ে এক সুন্দৰ মনোৰম দৃশ্যই সকলোৰে দৃষ্টি আকৰ্ষণ কৰিছে। হালধীয়া ফুল আৰু সেউজীয়া ঠাৰিয়ে যেন এক নান্দনিক পৰিৱেশৰ সৃষ্টি কৰিলে। সেয়েহে পথটোৱেদি পাৰ হৈ যোৱা সকলোৱে চাই ৰোৱাৰ লগতে এখন ফটো আবদ্ধ কৰে মোবাইলসমূহত। ইয়াতে আমি বেলি ফুল দেখিছোঁ, নাই দেখা এইবাৰ প্ৰথম। আমি এইফালেদি গৈয়ে থাকোঁ বাৰু সদায়, মানে ৰৈ পেলাই চোৱা নাছিলোঁ, কিন্তু আজিহে ৰৈছোঁ। গোলাঘাটৰ পৰা পংকজ হাজৰিকা, আছাম টকছ।